আর প্রথমতে আমি আপনাদের বাবে লৈ আহিব বিচাৰিছো এটা ডাঙৰ খবৰ কিয়নো গুৱাহাটী মহানগৰীত পুনৰবাৰ এক সাঞ্চল্যকৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে কিন্তু মহানগৰীত কিখুৰিক ধৰখনৰ ঘটনা সংঘটিত হৈছে আমি জনায়েছো এটা বৃহৎ খবৰ আপোনালোকক গুৱাহাটীত পুনৰবাৰ অপৰাধজনিত ঘটনা সংঘটিত হৈছে আৰু মহানগৰীত এগৰাকী কিখুৰিক ধৰখনৰ ঘটনা সংঘটিত হৈছে মূল অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে জালুকবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দিগন্ত দাস নামৰ ব্যক্তি গৰাকীক ফেব্রুয়ারি 2 তারিখে এই জঘন্য ঘটনা সংঘটিত হয়েছিল আর তার পাছতে দিগন্ত দাসৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাছিল ঘটনার পিছতে পলাতক অবস্থাত আছিল দিগন্ত দাস নামৰ ব্যক্তিগৰাকী কিন্তু অবশেষত আৰক্ষী দিগন্ত দাসক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এগৰাকী কিখুৰিক ধৰখনৰ অভিযোগ উত্থাপিত হৈছে ভুক্তভোগী কিখুৰিগৰাকীৰ পৰিয়ালে এক এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰৰ ভিত্তিতে অবশেষত আৰক্ষীয়ে দিগন্ত দাসক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু সমগ্ৰ বিষয়ক লৈ দিগন্ত দাসে ধৰখনৰ অভিযোগ নস্যাত কৰাও পৰিলক্ষিত হৈছে দিগন্ত দাস দার বিরুদ্ধে এগারী কিশোরীক ধর্ষণের গুরুতর অভিযোগ উত্থাপিত হয়েছিল ফেব্রুয়ারি 2 তারিখে এই ধর্ষণের ঘটনা সংঘটিত হয়েছিল কিন্তু তার পাছতেই দিগন্ত দাস পলাতক অবস্থাত থাকা বলে জানিপরা গৈছিল অবশেষত আরক্ষে কিছু সময়ের পূর্বে তখন গ্রেপ্তার করবল সক্ষম হওয়া বলে জানিপরা গৈছে ফেব্রুয়ারি মাহের 3 তারিখে যে এগৰাকী মাইনৰ 17 বছৰীয়া ছোৱালীক এজন ভাড়াঘৰত থকা তেওঁৰ ভাড়াঘৰৰ মালিকে ৰেপ কৰা বুলি আৰু আমি কেছটো ৰেজিষ্টাৰ কৰিছিলোঁ টনবজাৰ পি এছ কেছ নম্বৰ 54-23 আণ্ডাৰ ছেকশ্যন 376 ৰিড উইথ 6 অফ পক্সো এক্ট আৰু আমি মানুহজন এৰেষ্ট ইভেট কৰি আছিলে আমাৰ ইনফৰ্মেশ্যন পোৱা অলপ দেৰি হৈছিলে তেওঁৰ যোনখিনি আছিলে আৰু ফাইনেলি আমি কালি তেওঁক জালুকবাৰীৰ পৰা ধৰিবলৈ সক্ষম হ'লোঁ তেওঁৰ নাম হৈছে দিগন্ত দাস ছান অফ ডাঙৰধৰ দাস তেওঁ বিৰুবাৰীৰে হয় আৰু কালি আমি তেওঁক ধৰিবলৈ সক্ষম হৈছোঁ আজি তেওঁক আমি কোৰ্টত প্ৰডিউচ কৰিম আৰু আমি 5 দিনৰ কাৰণে যদি আমাৰ পুলিচ কাষ্টডিত ল'ব চেষ্টা কৰিম যাতে আমি গোটেইখিনি এভিডেঞ্চ কালেক্ট কৰিব পাৰোঁ আৰু সোনকালে চাৰ্জশ্বিট কৰিব পাৰোঁ এতিয়ালৈকে আমি পোৱা নাই কিন্তু তেওঁলোকে কিছুমান মাটিৰ বেচা কিনাত জড়িত বুলি আমি গম পাইছোঁ কিন্তু এই সংক্ৰান্তে কিছুমান ৰেপ সংক্ৰান্ত গম পোৱা নাই মই এইটো টাইমত ঘৰতে নাচালোঁ মই নাজানো বিশেষকৈ একো নাজানো আৰু মই ঘৰতে নাছিলোঁ এইটো টাইমত আপোনাক যে ফচোৱা বুলি যে কৈছে সেইটো একদম মিছা কথা এইবোৰ মানে আপুনি ধৰ্ষণ কৰা বুলি যিটো অভিযোগ দিছে সেইটো আপুনি ধৰ্ষণ কৰা বুলি যিটো অভিযোগ দিছে একদম নহয় এইবোৰ একদম ফল্চ মই ঘৰতে নাছিলোঁ মই বিজনেছ কামত মই গুৱাহাটীৰ বাহিৰতে আছিলোঁ আপোনাক যিটো মানে গোচৰ লৈ কেছ দিছে সেয়া সকলো মিছা একদম মিছা কি ক'ব এতিয়া আপুনি এইটো একদম মিছা মই কোৰ্টত এইটো অনুৰোধ কৰিম যাতে মোৰ এইটো সত্য বিচাৰ হ'ব লাগে এই এই ঘটনাটো আপোনাৰ পত্নীয়ে কিবা আপোনাৰ ওপৰত অভিযোগ অনা বুলি ভাবি এইটো নকওঁ দিয়ক এতিয়া ঠিক আছে